জস্তে ও জস্তে মই কাটলাম নহয় যে বটাকাই ও জস্তে শুনছ না ও জস্তে জস্তে শুনছ না উনি নুয়ে বাপু রাতিপুৱাই চশমা জোৰা নাই দেখোনে এ কলা মা টাকানডাল ক'ত থলি নুয়ে বাপাৰে এ কলা এ মাৰে মোল্লাক দেখিয়ে হা তাড়াতাড়ি আহা মোক কাটলাক নহলে বটাকাই ও জস্তে কিছুৰ বাহা বাপু এ কলা আপা এ মই ৰাতি পেচাব কৰা বয়ামটোৰ মুঠখিনি মায়েৰেক ফেলাই দিবা দিবি কি কি এ চশমা জোৰা ক'ত থলি নুয়ে চশমা ৰ বাৰু থৰিছো মাছাৰ বাহিৰত আৰু তই কি কৰবা নেকি মই ৰং খেলছো বুৱা ৰং খেলছা চশমা জোৰাই দি বাপ্পা ও পিচি ও কত কম নুতা দে আধা ভিতর কথা ভর্তি করে দিছা ও জস্তে আহা তাড়াতাড়ি ও জস্তে বাহা বাপু এই আপা এই যাচোন যা কোনে এসে চাগে বই ভাদিবি যা মই যাই আছো বুলি কবি দেখা ৰাতিপুৱা ইমান কলৈ যোৱা কি মাজি মই কাটিম মা কেনে কৰে এডালে কাটি তোক নাকটো আমাৰ এই ভলাক কাটিম কেনে সদায় ককাই ভাই কিয় কাজিয়া কৰি থকা বেটি অচিত ভালকে কবা নাজানে লিখিত কবাই বদ্দাকা বুলি কওঁ এই এডাল মই কথিত ক'ব নাজানো বেটি না কাটি মুখৰ ভাজ নাচাই কাটিম মই কাটিম মা কেনে কৰে এডাল চাও গোস মই কাটিম আজি কাটিম মই যাওঁ হানুৱাৰ বাপু সদায় কিহক লৈ কাজিয়া কৰি থাক হা নহয় আজ আছে তাক মই ইমান বাৰ কৈছো দৰকাৰ লৈ আমাৰ টাংকি ফুটা লেট্ৰিনটো থাকক সি সিটো নকৰি আমাৰ বাহতলখনত থাকে তোনাৰো সিটো লেট্ৰিনত থাকবা নৰি দা বাপু যিটো হে ফক্সা গুম এই চটলত বহি তোমাৰ গন্ধ ধৰি থাকবা নৰি হা ও দস্তে তুমি আজি মোক বেয়া নাপা ইয়াৰ আজি মই মুণ্ডা ছিঙি দিম ও দা শক্তি কিন্তু মোৰো আছে এটাই কথা কৈছো তোমাক দাদাগিৰি কৰি কথা নকবা মুখৰ কথা আছে জ্যেষ্ঠ মোৰ লগত আছে মই জ্যেষ্ঠ চিনি নাপাওঁ মোক চিনি নাপা হলা তুমি ও বাপু দেখছ কি মোক চিনি নাপা হল হা তই পাৰি গেছা বাপু তই তেতিয়া মনত নাই তোৰ মায়েৰে তন্দক লাংটা কালৰ পাৰাই আমাৰ থৈ হৰকান্ত হাতৰ তাত ফেক ৰুবা যায় সেই দিলৰ পৰাই তন্ধক লৈ আমি ডাঙৰ দীঘল কৰিছো কলাৰ মাক আৰু মই সেই জ্যেষ্ঠৰে তন্ধ যে পাৰি গেলি বাপু কাটিম মই ও জেঠাই কথা এষাৰ আছে নহয় অজগৰে উপকাৰীক খায় অজগৰক উপকাৰীয়ে নাখায় উপকাৰী অজগৰে খায় ঐ মা কেনে কৰে এন্দালে গেলি নাই পাই তই মান নাই মাৰা সপোনে কোৱা মই দেউতাক সদায় কাজিয়া কৰি মই যাওঁ ও জস্তে কিবা এটা মীমাংসা কৰা হৰি বাপা আচনা আবেবি কলা আপা চেয়াৰ এখন লৈ আছোন আচ্ছা হৰিৰ বাপা কচোন তইনো সদায় ভলা বাহৰ তলত কিয় হাগবা যা হাঁহৰ বাহান হলেও লেট্ৰিন এটা দেখোন চৰকাৰৰ পৰা দিছিয়ে তন্দ এইটো সদায় হাগলি দেখোন ভৰ্তি হৈ যাব ভৰ্তি হৈ যোৱাৰ হৈতে নাহাগা বাপু কি তই ফাঁকাও মাতছে মায়ে মই যাই আছো যা তই যাকেছো যা নকলি বনা নাই ভোক লাগি বনাবা দে নাই মান নাই মানে মই মায়ে কম বলে দে নকলি বনাবা নাই ৰ মই ভাত খাবা যাই আছো ভোক লাগি বনাবা নালগে বাপা হাৰাই কালা চলি জন্ম দিছে তই ইটো দাচোন দা এতিয়া বাপু তোৰ দৰে মতামত খিনি ক কিজানি কিবা এটা মীমাংসা কৰিবই পাৰো মীমাংসা কৰি লাভ নাই এক আজি কাটিম মই চাল খেদে মাল লাগে আঠুটো মোৰ মাই পকাল খানো গেছি খান পাইছো দে আজি তুমি কোৱা দুখ পালা নেকি যিটো ঠেলাৰ মাছা তই বাপু হাগাই লাগি গেলে মোৰ জেষ্ঠে কিয় ঠেলা মাৰি বাকৰি দিলি যি চিচত তোক ধৰি আছি মই দিছা ঠেলে দুখটো আৰু মোৰ দে যি হৈছে ৰে বাপু হাত মই বেয়া পনাই তন্ধ
আরে কি কয় আজিৰ পৰা যদি হাগবা লাগে ইয়াৰ বাহত তলত নাছিল বাপু তই আমাৰ দেখা হলি লেট্ৰিন দুটা হাগবা লাগি তাক মই ইমান ক'লো বাহতলত হাতবা নাছিবি কিনা বাহ হাতবা গিলো দিলো নহয় তাৰ বাদ তেওঁ কৈছি সিদিনাৰ পৰাই তাক ক্লিন মোৰ খং তন্ধৰ মনত নাই বাপু হ তন্ধৰ 5-6 বছৰ বয়সত তন্ধৰ বাইপাৰে মৰি গেছি মায়েৰে সেই বেলেগৰ ঘৰত পেক কৰি তন্ধক দুয়োকে ডাঙৰ দীঘল কৰছি আৰু তন্ধক দুয়োকে আমাৰ ঘৰত থৈ যায় বাপু বুজছা না আৰু কি কৰে জানা না তন্ধৰ ভাত খাবাক লাগি চাউল নাছিলে হে আমাৰ কলাৰ মাকৰ পাই চাউল খুজি নাই মায়েৰে হেনকে তন্ধক ডাঙৰ দীঘল কৰছি আমিও তন্ধক পৌতা কম লৈ লৈ ডাঙৰ দীঘল কৰা নাছিলো বুজছা না বাপু সেই জ্যেষ্ঠৰে তই যে সাধু থব পাৰা হলি বাপু ভাল লাগছিলে বাপু আমাৰ ভুল হৈছে জেষ্ঠে আজিৰ পৰা আমাক ক্ষমা কৰি দে যি হৈছে দে বাপু আজিৰ পৰা দুয়ো মিলা মিলিকে থাকবি বুজছা না দাইদে ভাইৰ দৰেকে থাকবি কাজিয়া পেচাল কৰি নাথাকিবি এটা লেট্ৰিঙৰ হৈ দিও কাজিয়া পেচাল কৰি থাকা সদায় মানুহ শুনিলে কি বুলি ক'ব বাপু হাত ফুটা টাংকি হলেও সিটিতে হাতবি দৰকাৰ হলিয়া বুজছা না আজিৰ পৰা মই বাহতলত নাহাবো লগা হলি ফুটা লেট্ৰিনটোতে আহিবি